স্বাগতম জনাইছো সকলোকে আমার আন এটি ভিডিও লৈ আজি আমার মাজত থাকিব আমাৰ এজন সিনিয়র দাদা প্রাণজিৎ শর্মা তেও বর্তমান বেঙ্গালোরের এটা স্টুডিওর প্রিন্ট মেকিং স্টুডিও ইনচার্জ হিসাবে কাম করে আছে গতিকে তেওঁর এই কাম করা পদ্ধতি আর তেওঁর এই যেটা জার্নি সেই জার্নিটোর মাজেরে আমি এই ফাইন্যান্সর ফিল্ডখনত কেনেকুৱা কি কাম চলি আছে সেইটো জানিবলৈ চেষ্টা করি তো বলক আমি দাদার লগত কথা আরম্ভ করো সো দাদা আমার চ্যানেললৈ আপোনাক বহুত বহুত স্বাগতম জানাইছো তো আমি প্রথমে জানিব খুঁজিম যে আমি এই যেটা ফিল্ডত আহিছিলো আমার নলেজ প্রায় জিরো আসলে তো তারপর আপনি এটা এনেকা বহুত প্রজেক্টর ওপর কাম করে আছে ইন্টারন্যাশনাল প্রজেক্ট কিনা কিনি তো তার এক্সপিরিয়েন্সটা কেন আপনার এক্সপিরিয়েন্স বলে কবলে গেলে এই যাত্রাটা বহুত দীঘলীয়া এক নম্বরতে কবলে গেলে আর মই ভাবোঁ যে এক্সপিৰিয়েঞ্চটো মানে এতিয়া 7-8 ইয়াৰ্ছৰ পিছত এনেকুৱা লাগিছে যে গ্ৰাফ যিটো এটা গ্ৰাফ হয় আমাৰ সেইটো এটা লেভেললৈকে মানে নাথাকে সেইটো সদায় মানে এটা গ্ৰাফ ওপৰলৈকে গৈ থাকে মই যদি ভাবোঁ যেতিয়া আসাম ইউনিভাৰ্চিটিত আছিলোঁ তেতিয়াৰ পৰা এতিয়ালৈকে সদায় মই নিজৰ সেইটো এটা মানে প্ৰগ্ৰেছিভ ৱেতে মানে মই চাওঁ আৰু দেখা পাওঁ নিজকে লগতে বহুতখিনি ইণ্টাৰনেশ্যনেল প্ৰজেক্টৰ লগত যেনেকৈ তুমি ক'লা তো মই লাগি আছোঁ এতিয়াও মানে মই কৰি আছোঁ তো এই ইমানখিনি একচুৱেলি জ্ঞান নাছিলে আগতে আমাৰ সেই আমাৰ সমাজত যেনেকৈ এজন অসমীয়া হিচাপে যদি মই কওঁ আমাৰ সেই সমাজখনত এই জ্ঞানখিনিৰ একচুৱেলি অভাৱ তো সেইটো কাৰণে হয়তো আমাৰ মানে ফিল্ডত আগুৱাই যোৱাৰ কাৰণে হয়তো মানে সকলোৱে ভাবে যে নাই এইখন ফিল্ডতনো গৈনো কি কি হ'ব আগতনো কি ফিউচাৰ আছে বহুতখিনি কথা মানে শুনিব লগা হৈছে নিজৰ ফালৰ পৰা মানে যোৱাৰ ফলত কাৰণ কিয় একচুৱেলি মই মোৰ মা দেউতা দুইজনে মানে গভৰ্ণমেণ্ট চাকৰি কৰিম তো তেওঁলোকৰ যিবিলাক কলিগছ আছিল আৰু ইভিন ৰিলেট মানে নিজৰ ৰিলেটিভছখিনি তো তেওঁলোকৰ ফালৰ পৰাতো বহুতখিনি কথাই শুনিব লগা হৈছিলে যেতিয়া মানে এই ফিল্ডত মানে আহিম বুলি ভাবিছিলোঁ তো ভাবিছিলোঁ কি নাই এইটো নিজৰ এটা ইচ্ছা আছিলে নিজৰ ইচ্ছাটোক প্ৰথমতে মই প্ৰাধান্য দিয়াটো ভাল মানে মই কি কৰিম আগলৈ গৈ কি ফিউচাৰ হ'ব কি নহ'ব তো এনেকুৱা ধৰণৰ কোনো ধৰণৰ নাছিলে তাৰমানে আৰু লগতে সেইটো চেঞ্চ নাছিলে গতিকে আজি হয়তো ইমানখিনি লাইফলৈ মানে মই এক্সপেৰিমেণ্ট আজিও কৰি আছোঁ আৰু মই সুখী আজি মই যিখিনি মানে পাইছোঁ সেই হিচাপত মই নিজকে মানে সুখী হিচাপত পাৰোঁ তো অসমৰ মানে যিখিনি মানুহ আছে তাৰ পৰা ইমান দূৰলৈ আহি ডিফাৰেঞ্চটো কেনেকুৱা লাগে ডিফাৰেঞ্চটো এইখিনিয়ে লাগে কি পৃথিৱীখনে কেতিয়াও আমাক বান্ধি নাৰাখে পৃথিৱীখন সকলোৰ কাৰণে আৰু যিবিলাক মানে আমাৰ অপৰচুনিটি থাকে অপৰচুনিটিবিলাক নিজৰ ফালৰ পৰা চাব লাগে আমাৰ চবতকৈ ডাঙৰ সমাজৰ এটা লেকিং কি হয় আমি স্ক'পটো আগতে চাওঁ প্ৰত্যেকটো ক্ষেত্ৰত স্ক'পটো প্ৰথমতে নাহে সেই ফিল্ডখনত গৈ কিমান পাৰ্চেণ্টেজ বেষ্ট আমি নিজৰ ফালৰ পৰা দিব পাৰোঁ সেইটো এটা নিজৰ মানে প্ৰথম মানে কনচাৰ্ণ হ'ব লাগে মানুহ প্ৰথম লক্ষ্য হ'ব লাগে যে মই ফিল্ডত অহাৰ ইচ্ছাটো মোৰ নিজৰে নে মোৰ কিবা বেলেগৰ কাৰণে হয় বা ফাইন আৰ্টছ বোলা ছাবজেক্টটো কি হয় এইবিলাক বস্তু সকলোৰে কাৰণে নহয় বুলি মানে আমি মানে ভাবোঁ যে সকলোৱে যাব নোৱাৰে কিবা নোৱাৰে কিন্তু তথাপিও দেখা যায় যে কোনোবাই যদি পঢ়াত বেয়া যিটো অৰ্থত আমাৰ সমাজত তো তেওঁক মানে কনচিডাৰ কৰা হয় যে নাই তেওঁ মানে ফাইন আৰ্টছত যাব লাগিব এনেকুৱা ধৰণৰ কথা কিন্তু আজি 7-8 ইয়াৰ্ছৰ এইটো একাডেমিক জাৰ্ণিৰ পিছতো ইমানখিনি লাগি থকাৰ পিছত মোৰ মানে এটা এইখিনি এক্সপিৰিয়েঞ্চৰ ফালৰ পৰা মই এটা কথাই গম পাইছোঁ কোনো এখন ফিল্ডত উইদাউট ডেডিকেশ্যনত কোনো এটা এচিভমেণ্ট নহয় সেই বস্তুখিনি নিজৰ ফালৰ পৰা এটা নিজৰ সেই একাত্ম বোধ বোলা যিটো এটা কথা সেই বস্তুখিনি থাকিব লাগে আৰু লগতে নিজৰ এটা স্পণ্টেনিয়াছ এটা ডিৰেকশ্যন মানে নিজে ছেট কৰিব লাগে যে নাই মই যাব লাগে আৰু নিজৰ ইচ্ছাটোক প্ৰাধান্য দিয়াটো ভাল তেতিয়া কি হয় এক্সিলেঞ্চি কিমান আগলৈকে তুমি কৰিব ইচ্ছা কৰা বা কোনোবাই কৰিব পাৰিব সেই বস্তুখিনি নিজৰ আত্মবিশ্বাসৰ ফালৰ পৰাহে এইটো কৰোঁ যেতিয়ালৈকে এক্সপ্ল'ৰ নকৰিম নাজানিম আমাৰ অসুবিধাটো কি হয় সমাজৰ বহুখিনি মানুহে কয় নাই ফাইন আৰ্টছ কৰিলোঁ কি হ'ব সেইটো তেওঁলোকৰো দোষ নহয় কাৰণ আমাৰ সমাজত ফাইন আৰ্টছ লৈ কিনে ইমান ছিৰিয়াছলি আগলৈকে কিবা কৰিব পাৰিম তো ইমানখিনি কথা তেওঁলোকে ভাবিবও নোৱাৰে কি নাই ফাইন আৰ্টছ লৈ কিনে এটা ফিউচাৰ গঢ় কৰিব পাৰে বা ইমানখিনি আগলৈকে গৈ ইণ্টাৰনেশ্যনেল প্ৰজেক্টৰ লগত মানে এড হ'ব পাৰে বা মাল্টিপল প্ৰজেক্টৰ লগতে মানে কাম কৰিব পাৰে মানে বিশ্বৰ প্ৰত্যেকজন মানুহে নলেজক প্ৰাধান্য দিয়ে এটা ছেট অফ নলেজ যদি ষ্ট্ৰং থাকে মানুহ এজনৰ যদি একদম পুৰা কনফাইন থাকে তেতিয়াহ'লে মানুহজনে এটা ডিৰেকশ্যনত আগুৱাই যাব পাৰে
যেটো মই ভাবো আর হেইটোর কারণে নিজর আত্মবিশ্বাস আর নিজর যেটো একাত্ম যেটো ইচ্ছা হেই দুইটা বস্তু হে কিন্তু মানুষজন আগুয়াই লৈ যায় হেই বস্তুখিনি মই ভাবো আমার অসমীয়া সমাজত এতিয়াও অভাব যিখিনি মানে গার্জেন্টে আমার মজতে যেটো আসলে তথাপি এতিয়াও বহুত গার্জেন্ট এনেকুৱা আছে কি নাই ফাইন আর্টস যাব লাগে বা তেওঁলোকে দিও কিন্তু বহু সংখ্যক গার্জেন্ট এনেকুৱা হয় নাই ফাইন আর্টসত ফিউচার নাই ডক্টর নহলে ইঞ্জিনিয়ার বা এনেকুৱা যিবিলাক আৰু অল্টারনেট সাবজেক্টত তেওঁলোকে ফিউচারটো দেখিছে কিন্তু সেই ফিউচারটো তেওঁলোকে এইটো বেছত দেখা নাই কি কোনোবা এজন ল'ৰা বা কোনোবা এজন ছোৱালী বা তেওঁৰ কোনোবা এজন কাষৰীয়াহে সেইটোত এক্সেলেঞ্চ কৰিছে যে তেওঁলোকে ভাবি লয় যে নাই নাই তাতে ফিউচাৰ আছে কাৰণ মোৰ ল'ৰাজনে কৰিব পাৰিব কিন্তু ইনাৰ পটেঞ্চিয়েলিটিটো চবৰে বেলেগ বেলেগ তাতে ইচ্ছা জড়িত হৈ থাকে কোনজন মানুহে কোনখন ফিল্ডত কিমান এক্সেলেঞ্চি মানে পাৰফৰ্ম কৰাব পাৰিব সেই বস্তুটো বেলেগৰ ওপৰত ডিপেণ্ডেঞ্চ কেতিয়াও নহয় সেইটো নিজৰ ওপৰত একচুৱেলি মানে ডিপেণ্ডেঞ্চ যিটো মই ভাবোঁ আৰু মই ভাবোঁ যে আৰ্ট অকল যে আমি ভাল ছবি আঁকিছোঁ বা ভাল হেৰি কৰিছোঁ সেইটো নহয় মই ভাবোঁ এইটো মানসিক এজন মানুহক মানসিকভাৱে সুস্থ কৰে মানসিক শাৰীৰিক চবভাৱে আপুনি কি ভাবে এইটো সেইটোৱে কথা কাৰণ কিয় আজি যদি চাওঁ মই এখন ইউনিভাৰ্চিটি এখনৰ মই এক্সাম্পল দিব ইচ্ছা কৰিম নিউয়ৰ্কৰ এখন ব্লকছ লেয়াৰ্ছ ফ্ৰান্সিস্কো বুলি এখন ইউনিভাৰ্চিটি আছে যিখন ইউনিভাৰ্চিটি ৱৰ্ল্ডৰ ফাৰ্ষ্ট ইউনিভাৰ্চিটি হয় য'ত আৰ্ট থেৰাপি আৰ্ট তেওঁলোকে হিল কৰাৰ কাৰণে তেওঁলোকে মানে এজ এ ছাবজেক্ট তেওঁলোকৰ ইউনিভাৰ্চিটিত আছে আমাৰ ইণ্ডিয়াত এতিয়ালৈকে এখন ইউনিভাৰ্চিটিয়ে এই কোৰ্চটো আনিব পৰা নাই কিন্তু নিউয়ৰ্কত সেইটো 1997ৰ আগৰ পৰাই মানে এৰাউণ্ড 1990s এতিয়াও সেইখিনি বস্তু আহোঁতে ইমানখিনি জেনেৰেশ্যন আমি পিছত আছোঁ যে আৰ্টে যে মানুহ এজনক মানসিকভাৱে সুস্থ কৰে আৰ্ট যে এটা মেডিটেশ্যনৰো এটা ফৰ্ম হ'ব পাৰে এইখিনি বস্তু আমি আৰ্টিষ্টবোৰৰ বাদে বাকী মানুহখিনিয়ে বুজিব নোৱাৰে কাৰণ আমি এজ এ প্ৰেক্টিচনাৰ আমি এংগেজ হৈ থাকোঁ আমাৰ কাৰণে সেইটো মেডিটেশ্যন যেতিয়া তুমি এখন পেইণ্টিং কৰা বা যেতিয়া এটা গ্ৰাফিক্সৰ বা প্ৰিণ্ট মেকিঙৰ বা যিকোনো এটা তুমি চেণ্টাৰ থাকি পাবা তো তেতিয়া এটা এটা কি হয় এটা স্পণ্টেনিয়াছ প্ৰচেছ হয় আৰু সেই প্ৰচেছটোত তুমি নিজে গম পাবা এইটো এটা মেডিটেশ্যন হয় আপুনি এবাৰ কথা কৈছিলোঁ মনত আছে আমি যেতিয়া হোষ্টেলত আছিলোঁ যে আমি প্ৰত্যেকটো কাম নিজৰ সন্তানৰ দৰে ভাবি ল'ব লাগে ঘটনাটো হৈছে কি এইটো কথা তেতিয়াও সেইটো মানে নিজৰ মানে অনুধাৱনৰ পৰা মই কোৱা কথা মই বহুতখিনি বস্তু নিজৰ ভুলৰ বা নিজৰ এক্সপিৰিয়েঞ্চৰ ফালৰ পৰা কিছুমান কথা মানে মোৰ নিজতে আহে তো সেনেকৈ মই তোমালোকক হয়তো আগতেও মানে মই কৈছিলোঁ এইটো কোৱাৰ তাৎপৰ্যটো হৈছে এইটোৱে যে যেতিয়া এজন মানুহে বা এজন শিল্পীয়ে কিবা এটা সৃষ্টি কৰে সেই সৃষ্টিটো সম্পূৰ্ণ তেওঁ নিজৰ তাৰে মাজত মানে নিজৰ বহুতো দুখ থাকে বহুত মানে বাধাৰ মানে সন্মুখীন হয় চেলেঞ্জেছ থাকে সেইবিলাক অভাৰকাম কৰিহে কিন্তু এটা এটা সৃষ্টি কৰে সেই সৃষ্টিটো অকল সৃষ্টি হিচাপে আমি চাব নালাগে যদি আমি মানে প্ৰপাৰ জাৰ্ণিটো যদি আমি এনালাইজ কৰোঁ তেতিয়াহ'লে আমি পাওঁ কি মানুহজনৰ বিভিন্ন মানে জীৱনৰ যিবিলাক কয় ন জীৱনৰ যি লেয়াৰবিলাক থাকে সেই লেয়াৰবিলাক আমি মানে এম্ফেচাইজ মানে আমি কৰিব পাৰোঁ অনুধাৱন আমি মানে কৰিব পাৰোঁ তো সেইটো কাৰণে যেনেকৈ মা এজনে নিজৰ সন্তানক জন্ম দিয়াৰ ফলত আমিতো মা মাৰটো অপাৰ সৃষ্টি আমি আমি আজি যি কৰি আছোঁ প্ৰকৃতিৰে সৃষ্টি আমাৰ মাৰ লেখীয়াটো মাতকেইটো ডাঙৰ আমিতো আৰ্টিষ্ট কেতিয়াও হ'ব নোৱাৰোঁ আগত কাৰণ মায়ে ইমানখিনি আমাক মানে আগলৈকে আমাক হেৰি কৰিছে ন মাহ পেটত ৰাখিছে সেই মানুহজনৰ জানো ন মাহৰ যি কষ্ট যি পেইন যি দুখ তেওঁ মানে সহ্য কৰিছে সেই সহ্যৰ পিছতহে কিন্তু আমি আজি যিটো আমাৰ যে এই যে আমি যে এই পৃথিৱীখন যে দেখিছোঁ আমি সুন্দৰ আমাৰ জীৱনটো যে আমি যে পাইছোঁ এইখিনি বস্তু কিন্তু আমি অনুধাৱন আমি মানে কৰিব পাৰিছোঁ সেইটো কাৰণে ছবি এখনো আমাৰ সন্তানৰ লেখীয়া আমি যদি নিজকে মা হিচাপত দিওঁ আমাৰ সৃষ্টি কিন্তু আমাৰ আমাৰ সন্তানৰ নিচিনা গতিকে সিহঁতক যদি আমি সন্তান হিচাপত লওঁ নিজৰ সন্তান কেতিয়াও বেয়া হ'ব নোৱাৰে নিজৰ সন্তানক গড় দিয়াটো কিন্তু আমাৰ নিজৰে কৰ্তব্য সেই বস্তুটো আমি কনষ্টেণ্টলি আমি মানে ষ্টেবল থাকিব লাগিব আৰু লগতে এইটো এটা আধ্যাত্মিকতাৰ মাজেৰে মানে নিজৰ এই যিটো যাত্ৰা এই যাত্ৰাটোত অব্যাহত থকাৰ এটা মানে মানসিকতা আমি ল'ব লাগিব আমি ফিল্ডখনত ইনষ্টেণ্টলি আমি ৰিজাল্ট পাম চবতকৈ ডাঙৰ কথা আজি হয়তো মোৰ লগত বহুত ফ্ৰেণ্ড আছিলে মোৰ সঁচাকৈ মোৰ বহুত বেয়া লাগে তেওঁলোকৰ কাৰণে তেওঁলোকে ঘৰুৱা চেলেঞ্জৰ কাৰণে হয়তো ডাইভাৰ্ট হৈছে মেণ্টেলি ডাইভাৰ্ট হোৱাৰ কাৰণে
লোকে ফিল্ডখন আগুৱাই যাবলৈ নোৱাৰিলে কিন্তু মই আজি এইটো কথা মানে মই চিন্তা কৰোঁ যে যদি তেওঁলোকে কৰিলেহেঁতেন যদি তেওঁলোকে সেই বস্তুখিনি যদি আগতে চিন্তা কৰিলেহেঁতেন নাই মই যিমানকৈ চেলেঞ্জ আহিলোঁ মই এইটো বস্তুৰ কাৰণে জন্মগ্ৰহণ কৰিছোঁ হ'ব মানে ৰাস্তা দেখায় মানে ৰাস্তা পোৱা যায় কিন্তু আমি প্ৰব্লেমছটোৰ পৰা আমি পলাব ইচ্ছা কৰোঁ সেইটো হ'ব নালাগে আৰু যোনবিলাক মানে এইটো লাইনত নতুনকৈ আহ খোজে তেওঁলোকে ভাবে যে এইটো লাইনত হয়তো কমকৈ পঢ়িব লাগে সেইকাৰণে আমি এইটো লওঁ সেনেকুৱা হয় নেকি সেইটো এটা মানে ভুল ধাৰণা সেইটো ল'ব সেইটো আমি কৰা লাগে ফিল কৰিছিলোঁ আগতে কিন্তু ঘটনাটো ঘটনাটো হৈছে কি ছবি অঁকা মানেই যি পঢ়া পাতি নহয় এইটো এটা বিৰাট ভুল ধাৰণা সেইটো কথা ময়ো ফিল কৰোঁ কাৰণ আগতে ময়ো এনেকুৱা এটা চেঞ্জ আছিল তুমি আচৰিত পাবা মই এটা সৰু এটা মানে তোমাৰ লগত মানে শ্বেয়াৰ কৰিব ইচ্ছা কৰিছোঁ এটা এক্সপিৰিয়েঞ্চ মই যেতিয়া প্ৰথম 2012 আসাম ইউনিভাৰ্চিটি যাওঁ তেতিয়া মই থিয়ৰি ক্লাছ কৰি ওলাই কিনে ঘৰত ফোন কৰিছোঁ যে মা ইংলিছ বিৰাট টান মই মানে গুচি যাম তো মোৰ একো মাথাত সোমোৱাই নাই অসমীয়া মিডিয়ামৰ আমি ছেবাৰ মানে আণ্ডাৰত থাকি কিনে আমি পঢ়া তো গতিকে অসমীয়া মিডিয়ামৰ পৰা পটককৈ ইংলিছ মিডিয়ামটো পাইছোঁ আমাৰ বস্তুবিলাক ভয় লাগে কেনেকৈ কৰিম ইংলিছটো আমি বিশাল পাহাৰ যেন আমি কিন্তু আজিৰ ডেটত 7-8 বছৰৰ ফলত এটা হিউজ ট্ৰানজেকশ্যন মোৰ নিজৰ মাজতে মই পাওঁ ইংলিছ জাষ্ট এটা লেংগুৱেজ হয় তুমি কমিউনিকেশ্যনৰ কাৰণে লাগে যেতিয়া তুমি বস্তু এটাৰ কাৰণে পেচনেট হ'বা গোটেই বস্তুখিনিয়ে তোমাক হেল্প কৰে যে তোমাক আগুৱাই নিয়াৰ কাৰণে তোমাক মানে হেল্প কৰে আৰু পঢ়া পাতিটো কিয় ইম্পৰ্টেঞ্চ হয় যে আমাৰ বস্তুবিলাক ৰিচাৰ্চ অৰিয়েণ্টেড হয় তুমি প্ৰেক্টিকেলি এখন ছবি আঁকিছা এতিয়াতো অকল আম কঁঠালৰ মাজতে আৱদ্ধ হৈ থাকিলে নহয় সঁচা কথা কাৰণ আমি আমাৰ সমাজত আম কঁঠালৰ বাদে যে মানুহ এজন বহিও লাইফ আঁকিব পাৰে সেইটোলৈকেও নাজানো তাৰে পিছত কনচেপচুৱেল আহে কনচেপচুৱেল ট্ৰান্সফৰ্মেশ্যনছটো তাৰে পিছতে আহে কিন্তু প্ৰথমতে ষ্টাডিটো লাগে অবজাৰ্ভেশ্যন আমাৰ ক্লিয়াৰ লাগিব আমাৰ লগত নলেজখিনি লাগিব আৰু তাৰপিছত ৰিচাৰ্চ অৰিয়েণ্টেড কিয় হয় এইটো এটা স্পণ্টেনিয়াছ ৰিচাৰ্চ হয় টিল ইউৰ ডেট তুমি যেতিয়ালৈকে বাচি আছা তুমি এই বস্তুটো কনষ্টেণ্টলি ৰিচাৰ্চ কৰি আছা আগুৱাই যাই থাকিব লাগে তাৰে কাৰণে হিউজ এমাউণ্ট অফ ইনফৰ্মেশ্যনছ লাগিব পঢ়িব লাগিব আৰু যে যিমান বেছি তুমি পঢ়িবা সিমান বেছি ক্লিয়াৰিটি বাঢ়িব নলেজ বাঢ়িব নলেজৰ ওপৰত ভিত্তি কৰিয়েই তোমাৰ কামখন সৃষ্টি হ'ব আৰু সেই কামখনে তোমাৰ ইণ্টেলিজেঞ্চ যে থকা মানে মানে যে আছে সেই বস্তুখিনি তুমি দেখাওঁ সেইটো কাৰণে ষ্টাডিটো বহুত ইম্পৰ্টেণ্ট হয় পঢ়া পাতি কৰাটো ইম্পৰ্টেণ্ট হয় আৰু এইটোবিলাকতো বহুত ভাল মানুহ লগ পোৱা যায় ইণ্টাৰনেশ্যনেল নেশ্যনেল বহুত লগ পাইছে তেওঁলোকৰ মেণ্টেলিটিটো বহুত ষ্ট্ৰং হৈ চাগে ন অঁ সেইটোৱে কথা কথা বতৰাটো নিজৰ ওপৰত কথা কিন্তু কথাখিনি এনেকুৱা নহয় কি বিভিন্ন ভাল এক্সপিৰিয়েঞ্চৰ লগতে কেতিয়াবা বেয়া এক্সপিৰিয়েঞ্চো পোৱা যায় কিন্তু আমি সেই বেয়াটোত ইমান বেছি কনচাৰ্ণ কৰিবলগীয়া মানে ইমানখিনি জৰুৰী নহয় কিয় নহয় এতিয়া ইয়াতে নিজৰ ফালৰ পৰা কমিউনিকেশ্যনছটো মেটাৰ কৰে আজি যদি মোক কোনোবাই এপ্ৰ'চ কৰিছে মোৰ কণ্ট্ৰলটো মই কি কওঁ মোৰ চেঞ্চৰ ওপৰতে থাকিব কিন্তু সেইজন মানুহে কেনেকৈ ল'ব সেইটো মোৰ ওপৰত নাথাকে কম কওঁ কিছুমান মানে বিজনেছ অৰিয়েণ্টেড মাইণ্ডতো থাকে তেওঁলোকে ভাবে যে নাই মানে তেওঁলোকক মেটেলাইজ কৰিব পাৰিলে ভাল হয় এইটো প্ৰজেক্টত ইমান পাৰ্চেণ্টেজ দিব লাগে ইমান পাৰ্চেণ্টেজ কেতিয়াবা তেওঁলোকে ফ্লিট কৰে তো এনেকুৱা ধৰণৰ নিজৰ এক্সপিৰিয়েঞ্চটো বহুতখিনি আছে কিন্তু তথাপি তাৰ পৰাও শিকিব লগা বহুতখিনি আছে মই কেতিয়াও নাভাবোঁ যে সেই এক্সপিৰিয়েঞ্চখিনি মানে মোৰ জীৱনত কিবা এটা বেয়া ইম্পেক্ট মানে পেলাইছে কাৰণ কিয় সেইখিনিৰ পৰাও মই এইটো শিকিছোঁ যে কেনেকৈ মানুহৰ লগত ডিল কৰিব লাগে বৰ্তমান এইবিলাক কাম দেখি আছোঁ কেনেকুৱা কনচেপ্টৰ কাম কৰা গৈছে বেচিকেলি মই লাষ্ট 3 ইয়াৰ্ছৰ পৰা আমাৰ যিটো অসমত মাতৃত্ববোধ সেই মাতৃত্ববোধক লৈয়ে মই কাম কৰি আছোঁ মানে মাদাৰহুড এজ এ লেণ্ড মই যেনেকৈ মোৰ মাৰ পৰাও ডিটাচ বেংগলোৰত থাকি মই কাম কৰিব লগা হৈছে সেনেকৈ মই মানে মোৰ মা মানে মোৰ অসমীয়া আইৰ এজন সন্তান হিচাপে মই অসমৰ পৰাও ডিটাচ সেই ডিষ্টেঞ্চটোৱে মানে মেইনটেইন কৰি কিনে কাম কৰিব ষ্টাৰ্ট কৰিছিলোঁ কিন্তু প্ৰথমতে ইয়াৰ এটা মানে পাৰ্চেপশ্যন সম্পূৰ্ণ বেলেগ আছিল প্ৰথমতে মই ভাবিছিলোঁ যে অসমত যিবিলাক ভাইলেঞ্চ হৈ আছিলে যেনেকৈ আমি চবে জানো যে মণিপুৰ মিজোৰাম হওক বা 1970 চনত মানে 1970 আমাৰ কি হৈছিলে এইটো অসম বিভাজন হৈছিলে নৰ্থ ইষ্টখন ভাঙি গ'ল লগতে সেইটোৰ কাৰণে মানে আগতেতো সাত ভনীৰ ৰাজ্য বুলি কনচাৰ্ণ কৰা গৈছিলে কিন্তু তাৰ পিছৰ পৰা
সুকীয়া রূপে এখন এখন রাজ্য হয়ে গেল হাত ভনি বলে যেটা কয় তেতিয়া ব্লাডর রিলেশনটো পাব মানে আমার ভনি বলে কলে যে একটা মানে মারে সন্তান হিসাব আমি মানে লব পার সেই বিভাজনটো কিয় হব লগা হল বিভিন্ন রাজনৈতিক মানে মানে এইটো কি বলে কয় পলিটিক্যাল প্রক্লিমেসির কারণে সেইবিলাক বিভাজনের সৃষ্টি হল তেতিয়া দেখিলো বিভিন্ন ট্রাইব যেগুলো আমার ন্যাশনাল বা আমার মানে রিজনাল ট্রাইব আছে এই ট্রাইববিলাকৰ মাজত একচুয়ালি বহুতখিনি তেওঁলোকে সাফার করব বেসিক্যালি ট্রাইবখিন যেনেকে মণিপুর হোক মিজোরাম হোক বা আমার যেনেকে পাহাড়িয়া এরিয়ার খাসিয়া জয়ন্তিয়া গাৰো হিলস আছে ইয়ার ট্রাইবসখিনিয়ে বহুতখিনি মানে অসুবিধার সম্মুখীন হয় আর যেনেকে তুমি জানা 2012 চনের ঘটনা যেটো ইরম শর্মিলার মানে আর্ম ফোর্সের কারণে মানে হে করেছিলেন মানে আন্দোলন করেছিলেন আর্ম ফোর্সের যে অ্যাক্ট আসে সেই উঠার কারণে কারণ সেই অ্যাক্টর আন্ডারত যাকে কি নহোক কেউ যেনে কি নহোক কেউ গুলিয়াই হত্যা করার মানে সন্দেহজনক কোনোবা যদি উগ্রপন্থী হয় তেওঁক গুলিয়াই হত্যা করার মানে পারমিশন দিয়া গৈছিল ডিফেন্সক তো সেইটো অকল নর্থ ইষ্টত আর কাশ্মীরতে কিন্তু এপ্লিকেবল হয়েছিল তার ফলতো বহুত মানে যেটা আমার ট্রাইবেল মানুষবিলাক আছে তেওঁলোকক সাসপেক্ট করে সন্দেহ করে মানে হত্যা করা হয়েছিল প্রেগনেন্ট লেডিবিলাক ঘরের টানি উলিয়াই যাওয়া হয়েছিল তো নাপি ল্যান্ড বলে এটা নাগাল্যান্ডত মানে এটা হি হয়েছিল মানে মুভমেন্ট এটা স্টার্ট হয়েছিল যত মানে ল্যান্ডবিলাক মানে গ্র্যাব করে লোক ডিফেন্সে তো এনেকুয় ধরনের যেগুলা পলিটিক্যাল এটা কি কয় আনস্টেবিলিটি বলে কয় এই বস্তুবিলাকে মোক মানে মা হিসাব মানে অসমিয়ার সন্তান হিসাব এজ এ সন অফ নর্থ ইস্ট বলে যদি মানে কো পুরা উত্তর পূর্বাঞ্চলের এজন সন্তান হিসাবে মই সঁচাকৈ মানে ইমান দুঃখ পাইছিলোঁ মই সদায় এই বস্তুবিলাক মানে খুলি খুলি খাইছিলোঁ কিয় এনেকুৱা হয় যদি মই সেইখন মা মোৰ মা মোৰ ইমান ডিষ্টাৰ্ব কিয় থাকে আজি সেইটো বস্তু অকল তাতেই নহয় নাৰীবিলাকৰ লগত ইমান অত্যাচাৰ হৈ আছে যদিও আমি মানে পুৰুষ প্ৰধান মানে আমি ৰাজ্য বুলি আমাৰ বা আমাৰ মানে সমাজ বুলি আমি কওঁ কিন্তু তাতে কিন্তু নাৰীৰ প্ৰাধান্যটো আজিৰ ডেটতো বহুতখিনি ক্ষেত্ৰত কম আমি দেখা পাওঁ যদিও আমি ইকুয়েল রাইটসর উপর কথা কো বহুখানি শেয়ার যদিও হয়েছে তথাপি কিন্তু এই বস্তুখিন লিকিং আজিও আছে আমার সমাজত নাই যদি ছালী হয় যাব ছালী যদি করব তো মই ভাবো পেট্রিয়ার্কি যুক্ত একটা এসপেক্টস হয় সেইটার আগত কিন্তু মাতৃত্ববোধ আহে মাদারহুড আহে কারণ আমি আমার সৃষ্টিয়ে হয়েছে মাদারহুডর মানে পড়া তো এই যে একটা মাতৃত্ববোধ এই মাতৃত্ববোধটা সকলে এনেকে ভাবে যে না এইটা একটা ফেমিনাইন মানে অ্যাপ্রোচ হয় এটা ফেমিনাইন অ্যাপ্রোচ নয় মাতৃত্ববোধ এজন মেল নাথাকিলে এজন পুরুষ নাথাকিলে মাতৃত্ববোধের এক্সিস্টেন্স নাই তো কেনেকে আলটিমেটলি পেট্রিয়ার্কি এক্সিস্টেন্স তাতেও আছে তাতেও কলাপত আছে নহয় জানো লগতে মার লগতে যে মাতৃত্ববোধৰ যে গোটেই যে এপ্ৰ'চটো যে এই যে ধাৰণাটো পাৰ্চেপশ্যনটো সেই পাৰ্চেপশ্যনটো কিন্তু অকল নাৰীৰ লগতে নাথাকে পুৰুষৰ লগতে থাকে কোনোবাৰ মা মৰি গৈছে কোনোবা এজন যদি পুৰুষে তেওঁৰ ল'ৰা ছোৱালীক যদি টানি তুলি ডাঙৰ দীঘল কৰিছে তেওঁ কি মাতৃত্ববোধৰ মানে পৰিচয় দিয়া নহ'ব তো এনেকুৱা ধৰণৰ কিছুমান ৰিচাৰ্চ কিছুমান মানে এথিক্সক লৈ মই কাম কৰি আছোঁ আৰু কৰি কৰি মোৰ কামত তুমি মেক্সিমাম দেখা পাবা যেনেকৈ প্ৰেগনেঞ্চি ৱমেনক মই বেছিকৈ মানে ৰিপ্লে কৰাইছোঁ বা এটা মানে ৱালগিনেছ থাকে মানে ফিগাৰত আৰু বস্তুবিলাক চাবা তুমি একেবাৰে এট্ৰাক্টিভ নহয় বাট তাতে পেইন থাকে হিউজ এমাউণ্টক তুমি পেইন পাবা তুমি এচেঞ্চ পাবা বডি জেষ্টাৰ্ছটো চাবা তো সেইটোৰ লগতে এটা ছাবকনচিয়াছ মানে মাইণ্ড এটা কিন্তু হাৰত আগুৱাই লৈ যাব পাৰে সেই বস্তুখিনিও তাতে মানে অকণমান ফুটাই তোলাৰ কাৰণে মই চেষ্টা কৰাইছোঁ যেনেকৈ কেতিয়াবা মানে গ্ৰেভিটি বল মানে এনেকুৱা ধৰণৰ বস্তুবিলাক মই ইউজ কৰিছোঁ লগতে কেতিয়াবা আমি টৰ্জু ইউজ কৰিছোঁ বা কেতিয়াবা ডক্টৰৰ চিৰিঞ্জ মানে এটা মেডিকেল বেড কেতিয়াবা তো
এই প্রত্যেকটা সার্কামটেন্স একোটা একোটা মানে কম্পোজিশনত যিবিলাক মই এলিমেন্ট সাবসিডারি এলিমেন্ট মই তাত ইউজ করেছো সেইটো একোটা একটা সিটুয়েশনত মানে ডিপেন্ড করে। মা তো মা হিসাবত সদায় দিব যাব, কিন্তু আজি মা মোর মা মোর অসমীয়ায় 2005 যেনেকে আছিল আজি সম্পূর্ণ বেলেগ মা তো মায়ে আছে, সার্কামটেন্স সিটুয়েশন একে নাই। গতিকে এইটো কনসার্ন করিয়ে গোটেখিনি লই কিনে মানে আগুয়াই লই যাবলে চেষ্টা করে আসো। লগতে বেসিক্যালি মানে কনসার্ন করে আসো যে মাতৃত্ব বোধনের লগতে নারী শক্তির প্রাধান্যটা কি মান বা নারীর মানে রেপ্রেজেন্টেশনসটা কত থাকে বা মা হিসাবত সম্পূর্ণ সমাজখন যে পেট্রিয়ার্কির আগত সেইটো বস্তু মানে প্লেস করাব ইচ্ছা করছো, যেটা এটাও রিসার্চটা কন্টিনিউ হয়ে আছে আর হয়তো বহুখিনি বছর লাগবে এটা কাম করতে, কারণ অল তিন বছরই হয়েছে মনে ভাবো যে তিন বছর তো বহু একটা লগন তো চাও আর কি আগ্রহ মানে আগবাড়ি যাব পারো। তাকে বহুত ভাল লাগিল কনসেপ্টটো জানি, আর বর্তমান যে যোনকি এই বুলি মানে নতুনকে আহব খুঁজেছে মানে কি হওয়া খুঁজি মই এটাই কথা কব ইচ্ছা করি, ছবি অঙ্কাটো বহুত সহজ, নিজের মনের কথা চিন্তা করলে হল, কারণ নিজে নিজের যদি মনে কৈছে নাই মই ছবি আঁকিম সেই ছবি অঙ্কার সেই বিশ্বাসটোৱে মানুষক বহুত আগলৈকে লৈ যাব আর তাতেই নিজের মানুষক মানে এটা একটা গ্রোথ পাব, নিজের ফলের পর আগুয়াই লৈ যাব আর একটা মানে প্রেরণা দিব, নিজের সৃষ্টিরপরাই মানে প্রেরণা পাব আর নিজক মানে আগুয়াই লৈ যাওয়ার কারণে একটা মানে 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 সাপোর্ট হিসাবত মানে লব পাৰিব। ঠিক আছে, আজি এইখিনি টাইম দিয়ার বহুত বহুত ধন্যবাদ জানাইছো আপোনাক মনৰ পৰা, আকৌ লগ পাম আপোনাৰ লগত এনেকুৱা কথা পাতিম। তো আজিলৈ আমি এইটোৰ পৰা বিদায় লৈছো, ধন্যবাদ, নমস্কাৰ। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে, দাদার এনেকুৱা কামবোৰে আৰু দাদার কথাবোৰে আমাক বহুতো প্ৰেৰণা দি আহিছে, আর মই বিশেষকৈ ভাবো এনেকুৱা কামবোৰ চাই আপোনালোকৰো হয়তো বহুত প্ৰেৰণা আহিব এইটো ফিল্ডৰ প্ৰতি। আর যদি আপোনালোকৰ ঘৰত কোনোবা এনেকুৱা ইন্টাৰেষ্টেড মানুহ আছে তেওঁলোকক এনেকুৱা ভিডিঅ' দেখাওক, তেওঁলোকক প্ৰেৰণা দিয়ক, উৎসাহ দিয়ক, তাতে আশা কৰিছোঁ। লগতে আপোনালোকৰ কিবা কুৱেশ্যন থাকিলে কিবা জানিব লগা থাকিলে আমাক কমেণ্ট কৰি নিশ্চয় সুধিব, আমি তাৰ প্ৰশ্নৰ উত্তৰ দিবলৈ নিশ্চয় চেষ্টা কৰিম। ধন্যবাদ।